আমাৰ এফালে বাপেকে পুতেকে মধুৰি বুলি ৰুইছে। আজি অকণমানিটো বাৰ্থডে হয় 8 মে সোমবাৰ। বাৰটো আজি সোমবাৰ পৰিছে মানে 8 মে'তে হয় তাৰ ভাগৰ। নমস্কাৰ দেই, মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি অকণমানিটো বাৰ্থডে বুলি এই গছপুলি এটি ৰুইছোঁ। এইটি হৈছে ডালিম পুলি, তাৰ যোৱাবাৰ ৰুইছিলোঁ, প্ৰথম বাৰ্থডেত ৰুইছিলোঁ এইটো। এই আজি এইটো ৰুইছোঁ, তাকে এই মধুৰি বুলি হয় পাছফালে আছিলে, আনি পিনি এতিয়া ইয়াত ৰুই দিছোঁহি কিনাৰতে। বাপেকে সিহঁতি ৰুইছে দুয়োটাই, পাত ছিঙিলেহি তাৰ বাৰ্থডে। আজি বাৰ্থডে বুলি মানে বেলেগ একো মানে যা যোগাৰ কৰা নাই, মানে এনেই সৰুকৈ মানে এনেই থুলমূলকৈ নিয়মটি কৰিম বুলি ভাবিছোঁ। তাকে এতিয়া লাহেকৈ এতিয়া আমি ঘৰৰ বেলগছৰ তলত অকণমানিটো নামতে আজি চাকি এগছ দিছোঁ, ধূপ চাকি। এতিয়া জ্বলাই মেলি লাহেকৈ আমি টাউনলৈ বুলি যাম, সি শিৱদৌলতো শৰাই ভাগ দিব লাগিব। আজি মানে বাৰ্থডে বুলি আজি বেলেগ একো নাই, কিন্তু অকণমানি ল'ৰাটোৰ নামতে আজি মানে পায়স চায়স বনাই মেলি, তাতে মানে পায়স বনাই মেলি তাতে যিবিলাক মানে দৌলৰ সন্মুখত বহি থাকে তেওঁলোককে আজি দিম বুলি ভাবিছোঁ। আৰু বিশেষ তাৰমানে তেনেকৈ আৰু একো নাপাতোঁ, এতিয়া শৰাই ভাগ দিম আৰু তেওঁলোককো দি মেলি লাহেকৈ ঘৰলৈ আহিম আৰু। বাকী তেনেকৈ বাৰ্থডেটো তাৰ ভাগৰ পাতিম আৰু। এয়া অকণমান সেইটোৱে, সি নমস্কাৰ কৰিছে, গম পাইছে কিবা এটা, সেইকাৰণে সি চাকি গছৰ ওচৰত ধুনীয়াকৈ সেৱা কৰিছে। এইফালে এয়া পায়স বনাইছোঁ, ঘৰত ময়ে বনাইছোঁ। শৰাই দিবৰ কাৰণে বুট মগু কল গাখীৰ লৈ এতিয়া থিয় হৈ আছোঁ, লাইন পাতিবলগীয়া হৈছে। আজি সোমবাৰ কাৰণে আজি মানে দৌলত মানুহ পূৰা হৈছে শিৱদৌলত। এয়া সোমবাৰ একদম লাইন পাতি আছোঁ, দেখিছেনে কিমান দীঘল লাইন, মানে আমাৰ পাছতো আছে বহুত লাইন, মানে এতিয়া হেৰি এইবিলাক বাহিৰতো মানুহ আছে অলপ, মানে এতিয়া ভিতৰত এতিয়া বেছি লাইন পাতিছে, মানে এতিয়া লাহে লাহে সোমাবলৈ লাগিব ইয়াৰ পিছত। এইফালে আমাৰ আইজন বাপেকৰ কোচত একেবাৰে উঠি আছে, চাই আছে ধুনীয়াকৈ, ইমান উৎপাত কৰি ফুৰিছে ন, ক'বলৈ বাকী নাই তাৰমানে গোটেই। লাহে লাহে সোমাম আৰু এতিয়া, এইফালে ভিতৰ পালোহি আহি লাহে কেনে মানুহৰ এতিয়া মানে অলপ অলপকৈ সোমাবলৈ দিছে। ভিডিঅ'টো বেছি দীঘল নকৰোঁ আৰু, সেই ঘৰত যে সেই মানে শিৱদৌলৰ আগত যিবিলাক মানুহ বহি থাকে তেওঁলোকৰ কাৰণে যিখিনি আনিছিলোঁ সেইখিনি বিলোৱাখিনি নেদেখুৱাওঁ, কাৰণ কেলৈ ক'ব ন, ভিডিঅ' বনাবলৈকে এইখিনি কৰিছে বুলি, সেইকাৰণে মানে আৰু সেইটো মানে নেদেখুৱাওঁগৈ আৰু। এয়া ঘৰ পালোহি আহি, এনেই নামত আনিছোঁ আৰু কেইকেইটি এতিয়া কমেণ্টটোৰ কাৰণে, এইফালে তাকে দিছোঁ। যদি ভিডিঅ'টো চাই ভাল পালে লাইক এটা কৰি দিব অকণমানিটো বাৰ্থডে বুলিয়ে। বাকী ধন্যবাদ।